আয়কর বিভাগৰ অভিযান। এবাৰ আয়কর বিভাগৰ চকু পৰিছে হস্পিটেলৰ স্বত্বাধিকাৰীৰ ওপৰত। অৰ্থাৎ হস্পিটেলৰ স্বত্বাধিকাৰী আয়কৰ পৰিশোধ নকৰাৰ অভিযোগ উত্থাপন হৈছে আৰু বৃহস্পতিবাৰৰ দিনটো দেখিবলৈ পোৱা গৈছে যে প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ঘৰ চলাইছিল আয়কৰ বিভাগে অভিযান। হস্পিটেলখনৰ সকলো যি আয় আছে সকলো আয় লিপিবদ্ধ নকৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু সেইবাবে প্ৰমোদ শৰ্মাৰ বাসগৃহৰ লগতে হস্পিটেলতো অভিযান চলাইছিল আয়কৰ বিভাগে। প্ৰতীক্ষা হস্পিটেলৰ পিছত এবাৰ সঞ্জীৱনী হস্পিটেল চলিল আয়কৰ বিভাগৰ অভিযান। সঞ্জীৱনী হস্পিটেলৰ স্বত্বাধিকাৰী ডক্টৰ ভৱেন চৌধুৰীয়ে উল্লেখ কৰিছে যে এয়া মাত্ৰ নিয়ম মাফিক অভিযান আৰু ভৱেন চৌধুৰী হৈছে আপৰ ৰাজ্যিক সভাপতি। ভৱেন চৌধুৰীয়ে উল্লেখ কৰিছে যে আপৰ ৰাজ্যিক সভাপতি হোৱাৰ বাবে মোৰ হস্পিটেলত চলালে আয়কৰ বিভাগে অভিযান, এয়া তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ বুলি উল্লেখ কৰিছে ভৱেন চৌধুৰীয়ে। তেওঁ উল্লেখ কৰিছে যে আয়কৰ বিভাগে 6 লাখ টকা পাইছিল আৰু সেই 6 লাখ টকা অভিযান সামৰাৰ পিছত আয়কৰ বিভাগে মোৰ হাতত জমা দিছে। এয়া এক নিয়মমাফিক অভিযান, কিন্তু মই ভয় নাখাওঁ। আয়কৰ বিভাগে এই ধনখিনি মোৰ হাতত জমা দিছে, অৰ্থাৎ এয়া এক নিয়মমাফিক অভিযান আছিল। প্ৰায় 3 বছৰ পূৰ্বেও মোৰ হস্পিটেলত অভিযান চলিছিল আৰু আয়কৰ বিভাগে কোনো ধৰণৰ আসোৱাহ পোৱা নাছিল। এয়া মোৰ বিৰুদ্ধে কোনো ধৰণৰ আসোৱাহ নাই, গতিকে মই নিকা হৈ আছোঁ বা মোৰ যিসমূহ ইনকাম আছে বা মোৰ যিসমূহ আয় আছে সকলো নিকা পথে অহা বুলি উল্লেখ কৰিছে ভৱেন চৌধুৰীয়ে। আৰু এই সন্দৰ্ভত তেওঁ উল্লেখ কৰিছে যে আপৰ ৰাজ্যিক সভাপতি হোৱাৰ বাবে মোৰ হস্পিটেলত এনেদৰে অভিযান চলাই আয়কৰ বিভাগে কি কৈছে তেওঁ আগবঢ়াই লৈছে তেওঁৰ প্ৰতিক্ৰিয়া। কিন্তু এতিয়ালৈকে তেনেকুৱা ধৰণে একো পোৱা নাই। হয়, এইটো কাগজ পত্ৰ চব চাব লাগিব নহয়, সেইবিলাক চাই মিলাই চাব লাগিব। চাব গতিকে একো পোৱা নাই, কেছ পইচা আমাৰ তাত কোনো কৈছে নাথাকে। আৰু তেওঁলোকে এনেই অকণমান কৈছে যে অকণমান আমাৰ উপায় নাই, আমি কাম কৰিছোঁ। এতিয়া কি উপায় নাইতো নাজানো, আমাৰ উপায় নাই, আমাৰ কামখিনি হৈছে আপুনি বেয়া নাপাব। আৰু নাই এনেই সেইটো ডেফিনেটলি পোৱা নাই, 19 হৈছে তেতিয়াও পোৱা নাই, এতিয়াও পোৱা নাই। পালে আপুনি কালি গমেই পাব, ইনকাম টেক্স ডিপাৰ্টমেণ্ট গমেই পাই যাব সকলোলৈ। গতিকে অকণমান তেওঁলোকে কৈছে যে আমাৰ আৰু উপায় নাই, কাৰণে আমি কামখিনি কৰিছোঁ, আপুনি বেয়া নাপাব। এতিয়া মই বহি আছোঁ আৰু বহি আছোঁ, মোক যাবও আমি যাবলৈ যাব পাৰিম, পিছত নাযাওঁ দিয়ক। আপোনালোক আছে, মোৰ বাকী ষ্টাফ আছে, যেতিয়া বেয়া পাব অন্য কথা নাই। পলিটিকেলি যদি হয়ো হয় কালি পৰহি গম পাম আৰু। আৰু আপৰ ৰাজ্যিক সভাপতিগৰাকীৰ ঘৰত বা হস্পিটেলত চলোৱা এই অভিযানে যথেষ্ট তাৎপৰ্য বহন কৰিছে আৰু তেওঁ উল্লেখ কৰিছে যে এয়া এক নিয়মমাফিকহে অভিযান, এয়া আচলতে ৰাজনৈতিক নে কি সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব বা স্পষ্ট হ'ব। কিন্তু এইবাৰ আয়কৰ বিভাগে হস্পিটেলসমূহৰ স্বত্বাধিকাৰীৰ এনেধৰণৰ যিসমূহ আয় আছে সেইসমূহৰ ওপৰত ইতিমধ্যে চোকা দৃষ্টি ৰাখিছে। ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছে যে বৃহস্পতিবাৰৰ দিনটোত প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ফ্লেটত অভিযান চলাই আয়কৰ বিভাগে। বৃহস্পতিবাৰে পুৱা 6:30 বজাৰ পৰা চলিছিল সেই অভিযান আৰু সেই অভিযানৰ অন্তত 10 জনীয়া এটা দলে সোধা পোছাও তেওঁ কৰিছিল আৰু 10 জনীয়া সেই দলটোৱে এক্সোটিকা গ্ৰীণছত তেওঁৰ যি য'ত এপাৰ্টমেণ্ট আছে তাত অভিযান চলাইছিল আৰু বহু সময় ধৰি সেই অভিযান চলাইছিল আয়কৰ বিভাগে। আৰু বৃহস্পতিবাৰ দিনটোত সেই অভিযান চলোৱাৰ পিছত নিশাৰ ভাগত এনেদৰে সঞ্জীৱনী হস্পিটেলৰ স্বত্বাধিকাৰী ডক্টৰ ভৱেন চৌধুৰীৰ ঘৰত চলাই আৰক্ষী অভিযান। সমান্তৰালভাৱে হস্পিটেলখনৰ সকলো নথি পত্ৰ তেওঁলোকে পৰীক্ষা কৰিছে। হস্পিটেলখনতো দীৰ্ঘ সময় ধৰি আয়কৰ বিভাগে অভিযান অব্যাহত ৰাখে, কিন্তু কোনো ধৰণৰ আসোৱাহ পোৱা নাই বুলি জানিব পৰা গৈছে। এয়া নিয়মমাফিক অভিযান বুলি উল্লেখ কৰিছে ভৱেন চৌধুৰীয়ে।